এই পিঠাটো পৃথিৱীৰ আটাইতকৈ চাগৈ সহজ পিঠা পিছে অকণমান সুকীয়াকৈ বনাইছোঁ সুকীয়াকৈ কেনেকৈ বনাইছোঁ ভিডিঅ'টো চালে গম পাব সাধাৰণতে সকলোৱে এটা বিশেষ একেটাই পদ্ধতিৰে বনায় ইয়াতে মই কেইটামান বিশেষ ইনগ্ৰেডিয়েণ্ট এড কৰি দিছোঁ যাতে আৰু অকণমান হেল্ডি হয় ৰেচিপিটো পিঠাৰ ৰেচিপি যিহেতু ঠাণ্ডা দিনত আৰু পিঠাৰ কথা ক'বই নালাগে আৰু এয়া মোৰ বনাই একদম ৰেডি হৈ গ'ল দেখিলেই খাওঁ খাওঁ লগা ৰেচিপি দেখিলেই খাওঁ খাওঁ নহয় এবাৰ খোৱাৰ পিছত বনাই খাবলৈ মন যাব যিসকলে পাহৰি আছে বহুত দিন খোৱা নাই মই পিছে মনত পেলাই দিলোঁ এতিয়া আহক ভিডিঅ'টোৰ মাজলৈ যাওঁ আজি বনাওঁ আহক আঙুলি পিঠা আপোনালোকে কি কয় বাৰু এই পিঠাটো জনাবচোন মোক কমেণ্টত আঙুলি পিঠা বুলিয়ে কওঁ আমি আটাইতকৈ সহজ বনাবলৈ পিঠাটো খাবলৈ বহুত সোৱাদ যিকোনো বেমাৰ হৈ থকা মানুহো খাব পাৰে আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ এতিয়া প্ৰথমতেই এয়া চাউলৰ গুড়ি মই শুকুৱাই থৈ সেয়া লৈ লৈছোঁ বাতি এটাৰে এবাটি দেই যিকোনো এটা মানে বাচনৰ জোখ কৰি ল'ব আৰু এয়া এখন পেন পাতি দিছোঁ গেছত ইয়াতে পানী জোখ হিচাপত দি দিম প্ৰথমতে পানী বইল হ'বলৈ দিম আৰু পানীৰ জোখটো কিমান ল'ব লাগে জানেনে যিমান পিঠা লোৱা হয় যিটো জোখত পিঠা লয় বাতি বা টিফিনৰ বাতি যিহঁতেই নলয় সেই হিচাপত সিমানেই এবাটি যদি পিঠা এবাটি পানী এনেকৈ দি এয়া উতলিবলৈ দিলোঁ দি লৈ ইয়াতে নিমখ অকণমান দি দিছোঁ দি ঘিউ এচামুচ দি দিছোঁ ঠাণ্ডা দিনত ঘিউ মানে নগ'লে অকণমান টান টান হৈ থাকে ইয়াৰ পিছে ডালদা নহয় আকৌ দেই মই ডালদা একেবাৰে ব্যৱহাৰেই নকৰোঁ তাৰপিছতে এতিয়া এয়া পিঠাগুড়িখিনি দি দিলোঁ এইখিনি মই ৰ'দত শুকুৱাই থৈছিলোঁ যদি আপোনালোকে লগে লগে পিঠাগুড়ি খুন্দি লৈ বনায় তেতিয়া পানী অলপ কমাই দিব কাৰণ বহুত পানী নালাগে তেনেকুৱা হ'লে কেঁচা পিঠাগুড়িত এইখিনি শুকোৱা পিঠাগুড়ি সেইকাৰণে সমানেই পানী দিছোঁ দি এনেকৈ ধুনীয়াকৈ হেতাৰে পানীখিনিয়ে সৈতে পিঠাগুড়িখিনি মিহলাইছোঁ দেখিছেনে শুকাই আহিলে যিখিনি পানী দিছোঁ এতিয়া ইমিডিয়েট গেছটো বন্ধ কৰি দিম গেছৰ ফ্লেমটো তাৰপিছতে অকণমান সময় ঢাকি থৈ দিম পাঁচ মিনিটমান সময় ঢাকি থ'ম এই সময়খিনিতে বাকীখিনি যোগাৰ কৰি লৈছোঁ বিধ লৈ ল'লোঁ গাজৰ আৰু এয়া পালেং মই আগৰ ভিডিঅ'ত দেখুৱাইছিলোঁ ৰস উলিওৱা তথাপিও মই খৰ খেদাকৈ দেখুৱাই দিওঁ বাৰু এয়া পালেঙৰ কাৰণে লৈ লৈছোঁ কেৰাহী এখন গেছত পাতি তাতে পানী অলপ দি প্ৰথমতে পালেংখিনি অকণমান বইল কৰি লওঁ এক মিনিট দুই মিনিটতে পালেং বইল হৈ যায় দেই পালেংখিনিৰ কাৰণে বহুত সময় দৰকাৰ নাই আৰু এতিয়া সেই পালেংখিনি হওঁ মানেই এয়া গাজৰ অকণমান পিচি লওঁ অকণমান পানী এড কৰি লওঁ মিক্সি জাৰটোত একদম বহুত ভালকৈ পিচি ল'লে ৰস উলিয়াই থাকিবলৈ দৰকাৰ নাই এয়া দেখিছেনে সেয়া জোখৰ একদম পেষ্ট হৈ গ'ল এইখিনি এতিয়া এটা বাউললৈ কাঢ়ি লওঁ আৰু আপোনালোকে ভাবিবও পাৰে মোৰ এতিয়া ৰেচিপিবিলাকত গাজৰ পালেঙেই চলি আছে বিট একচুৱেলি খাব লাগে যে মই য'ত যিমান পাৰোঁ য'তেই ত'তে মানে এড কৰি দিওঁ আমাক পুষ্টিটোহে লাগে হয়নে নহয় আৰু যিসকলে ভাল নাপায় এনেকৈ খাই চাবচোন বৰ ভাল লাগে আৰু গাজৰ পিছা হৈ গ'ল দেখিলে এয়া বিট পিচি লৈছোঁ বিটখিনিও সেই একে একদম মিহিকৈ পিচি ল'ম আৰু এইখিনিতে মই আপোনালোকক বহুত ধন্যবাদ জনাইছোঁ মোৰ চেনেলটোত আপোনালোকে লাইক কমেণ্ট কৰি মোক অনুপ্ৰাণিত কৰাৰ বাবে আৰু আপোনালোকৰ কমেণ্ট পাই মই খুবেই অনুপ্ৰাণিত হওঁ আৰু এতিয়া বিট পিচাৰ পিছতে এই পালেংখিনি বইল কৰা পালেংখিনিও ইয়াতে দি দিছোঁ অকণমান পাৰিলে ঠাণ্ডা কৰি ল'লে ভাল হয় বাৰু দেই পানী ইয়াতে অকণমান এড কৰি দি লৈ পালেংখিনিও একদম ধুনীয়া পেষ্ট এটা কৰি কালাৰ এটা আনি লৈছোঁ ঠাণ্ডা দিনত এইবিলাক পাচলিৰ পৰা যিখিনি পুষ্টি পোৱা যায় আমি হয়তো পিছত সেয়া টেবলেটৰ পৰাহে ল'বলগীয়া হয় ছিজন গ'লে নহয়নে এতিয়া সেই যিখিনি পিঠাগুড়িখিনি যে ধুনীয়াকৈ ঠাণ্ডা হ'বলৈ থৈছিলোঁ সেইখিনি এখন কাঁহৰ কাঁহীত মই লৈ লৈছোঁ মঠিবলৈ সুবিধা হোৱাৰ কাৰণে অকণমান কাঁহৰ কাঁহীয়ে লৈছোঁ ডাঠ হ'লে মানে মঠিবলৈ ভাল আৰু লগতে অকণমান সময় মেলি দি ঠাণ্ডা হ'বলৈ দি এতিয়া হাতেৰে চুব পৰালৈকে দেই একেবাৰে ঠাণ্ডা হ'বলৈও দিব নালাগে ঘিউ অকণমান দি লৈছোঁ দি লৈ এতিয়া মঠিম মঠিবলৈ ভাল তেনেকৈ হ'লে আৰু এনেকুৱা কথা নহয় যে ৰুটিৰ দৰে পাৰফেক্ট আটা মঠাৰ দৰে মঠিব লাগে যিমানখিনি পাৰি আৰু মঠিবলৈ চেষ্টা কৰিব লাগে দেই তেতিয়া কি হয় আমি যিটো পদ্ধতিত পিঠাটো বনাম খুব সহজে হ'ব আৰু বৰকৈ একেবাৰে আঠা আঠা হৈ লাগি নধৰে যিমানখিনি পাৰি এনেকৈ মঠি ল'ব লাগে এতিয়া এটা জোখত চাৰিভাগ কৰিছোঁ এইকাৰণেই এইখিনিতে মই কওঁ দেই আপোনালোকে যদি পালেং গাজৰ একো দিবও নোখোজে এটা কালাৰ কৰিব খোজে তেতিয়া এনেকৈ বগা হেৰিয়তে হৈ যাব তেতিয়া আৰু ভাগ কৰি থকা দৰকাৰে মই চাৰিটা কালাৰ কৰি ল'লোঁ প্ৰথমতে দিলোঁ বিট বিট দি অকণমান এনেকৈ ধুনীয়াকৈ মিলাই ল'লোঁ কালাৰটো হৈ গ'ল পিছে বিটৰ কালাৰটো আৰু কথাই নাই জানেই নহয় ইমান ধুনীয়া এটা কালাৰ হয় কিন্তু গাজৰ আৰু পালেঙত অকণমান দিগদাৰ হৈ কেলে ঘোল নিচিনা কৰিলে কালাৰটো হয় কিন্তু যেতিয়া এনেকুৱা অকণমান শুকান মানে দ কৰা যায় তেতিয়া কিন্তু কালাৰ নহয় তাৰ কাৰণে মই পালেংকণ দিয়াৰ পিছতো অকণমান গ্ৰীণ ফুড কালাৰ এড কৰি দিছোঁ খোৱা ফুড কালাৰ এইটো বজাৰত পায় এইটো জৰুৰী নহয় দেই কিন্তু দেখিবলৈ ভাল লাগে সেইকাৰণে দি দিছোঁ আপোনালোকে নিদিলেও কথা নাই এইটো এটা কালাৰ হৈ গ'ল গ্ৰীণ কালাৰ নেক্সট এইটো কালাৰত মই গাজৰ দি দিম গাজৰৰো সেই একেই অৱস্থা লাইট হৈ যায় কালাৰটো আৰু ইয়াতো অকণমান অৰেঞ্জ ফুড কালাৰ মই ইয়াতে এড কৰি দিম বাৰে বাৰে কৈ আছোঁ এইটো অপচনেল আপোনালোকে কেৱল এনেকৈয়ো ল'ৰা ছোৱালীক বা ঘৰৰ ফেমিলিৰ কাৰণে বনাব পাৰে দেই আৰু এয়া দি দিলোঁ আজি আজিকালি সাধাৰণতে কেক চেকবিলাকতো ফুড কালাৰ অকণমান ইউজ কৰেই বাৰু কিন্তু পৰাপক্ষত নকৰিলে ভাল হয় মই অকণমান দেখিবলৈ ভাল লগা কৰি এই চাৰিটা কালাৰ কৰি পেলালোঁ এতিয়া মই দেখুৱাইছোঁ চাওক অকণ অকণকৈ লৈ লৈ এনেকৈ হাতেৰে তলুৱাৰে এনেকৈ মোহাৰি মোহাৰি গৈ থাকিলে আঙুলিটোৰ নিচিনা হৈ গৈ থাকে বাৰু আপোনালোকে বাৰু কেনেকৈ বনায় মোক জনাবচোন কমেণ্টত এনেকৈ বনাইনে মই এনেকৈ বনাওঁ আৰু আগৰ এটা ছিজনত মই আঙুলি পিঠা আৰু এটা ৰেচিপি দিছিলোঁ সেইটো মই একেবাৰে সম্পূৰ্ণ মানে বগাকৈয়ে বনাইছিলোঁ মানে পিঠাগুড়িৰে এইবাৰ ভাবিলোঁ অকণমান বিট পালেং এইবিলাকো এড কৰি দিওঁ আৰু ৰেচিপিটো আপোনালোকৰ নিশ্চয় ভাল লাগিব দেখিবলৈ খুব দেখিলে খাওঁ খাওঁ লগা হৈ আছে সেইকাৰণে এনেকৈ বনাই দিলোঁ দেই মই কিছুমান কেতিয়াবা এনেকুৱা কৰি ভালো লাগে আৰু যিহেতু আচলতে কি হ'ল মোৰ ল'ৰাৰ অকণমান গাটো ভাল নহয় তাক অকণমান মনটো লোভ লগাবৰ কাৰণেও আচলতে এইবোৰ কৰা হ'ল সি ভাত খাব ভালকৈ খোজাইনে জ্বৰৰ পৰা উঠিলে সেইকাৰণে ভাবিলোঁ পিঠাকৈ বনাই দিওঁ পিছে সি বৰ তৃপ্তিৰে খালে আৰু আপোনালোকে এবাৰ ঘৰত বনাই খাব যিসকলেতো খাইছে মনতহে পেলাই দিলোঁ বহুত দিন যদি খোৱা নাই দেই এতিয়া নেক্সট একদম ইম্পৰ্টেণ্ট ষ্টেপ এইটো এইটো হ'ল কেৰাহীখন দি ল'লোঁ দেখিলেই ইয়াতে গাখীৰ দি দিছোঁ এইখিনি মই পগোৱা নহয় গাখীৰ এতিয়াহে পগাই ল'ম গাখীৰখিনি দি লৈ অলপ উতল আহিবলৈ দিছোঁ আৰু এতিয়া ইয়াতে মই গাখীৰখিনি অলপ দেৰি উতলোৱাৰ পিছতে মই চেনি এড কৰি দিম এইখিনিতে কওঁ যিসকলে চেনি নাখায় গুৰ দি দিব দেই আৰু গুৰ যদি দিয়ে আপোনালোকে ফ্লেমটো একেবাৰে ল' কৰি প্ৰথমতে গুৰখিনি অকণমান পানীত গলাই ল'ব তাৰপিছত লাহেকৈ ফ্লেমটো ল' কৰি দিব নহ'লে ফাটি যাব গাখীৰ আৰু এতিয়া ইয়াতে ইলাচী দুটা দি দিছোঁ দেই ইলাচি গোন্ধটোৰ কাৰণেও দিয়া হৈছে আচলতে এতিয়া এইখিনি পিঠাখিনি দি দিলোঁ দি লৈ অকণমান সাৱধানেৰে লৰা লৰাই লৈ পাঁচ মিনিটৰ কাৰণে একেবাৰে চিমত দিয়াৰ দৰে দি থৈ দিম বহুতে কি কৰে গাখীৰটো পগাই পগাই একদম ডাঠ কৰি লৈ তেনেকৈও কৰি ল'ব পাৰে পিছে সিমান কৰাৰ দৰকাৰেই নাই এনেই খাবলৈ সোৱাদ হয় বহুত ধুনীয়া হয় আৰু মই যে প্ৰশংসা কৰি আছোঁ একচুৱেলি মই খুব ভাল পাওঁ খাই সেইকাৰণে আপোনালোকে বনালেও ভাল হ'ব খাবলৈ আৰু এয়া চাওক ধুনীয়াকৈ একদম কালাৰো উঠি আহিলে আৰু ল'ৰা ছোৱালীয়ে যদি জ্বৰৰ মুখতো থাকে খাবলৈ কিন্তু মানে বিচাৰিবই আৰু এতিয়া সেয়া মই গৈছে মই এতিয়া এইখিনি এটা বাতিলে কাঢ়ি ল'ম আৰু আশা কৰোঁ ৰেচিপিটো আপোনালোকৰ ভাল লাগিব পিঠাৰ ৰেচিপি স্বাস্থ্যসন্মত এটা ৰেচিপি আৰু এই ৰেচিপিটো আমাৰ অসমত বহুত বেছি বিখ্যাত আঙুলি পিঠা বুলি অৱশ্যে বেলেগ জেগাত হয়তো বেলেগ নামো থাকিব পাৰে আশা কৰোঁ যদি ভাল লাগে কমেণ্ট লাইক এটা কৰিবলৈ নাপাহৰিব দেই আৰু যদি আপোনালোকে ইউজফুল বুলি ভাবে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আজিলৈ আহোঁ আন এটা ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে